নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এখন নতুন আঁচনিৰ সৈতে মই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টো আগবঢ়াইছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে বেল আইকনটো দবাই থ'বলৈ নাপাহৰিব। এতিয়া আপোনালোকক দেখাম এই আঁচনিখননো হয় কি, আচলতে ইয়াৰ দ্বাৰা আমি কি লাভৱান হ'ব পাৰোঁ। স্বচ্ছ ভাৰত মিছনৰ অধীনত এই আঁচনিকেইখন প্ৰণয়ন হৈছে নতুনকৈ অনলাইনত। আপোনালোকে বহুতে হয়তো কৰিছে আৰু যিসকলে নাই কৰা এতিয়া মোৰ ভিডিঅ'টো শেষলৈকে চাই আপোনালোকে আবেদন কৰি লওক। এই আঁচনিখনত আপোনালোকে গাঁও পঞ্চায়তৰ অন্তৰ্গত লোকসকলে শৌচালয়ৰ বাবে অনলাইন আবেদন কৰিব পাৰিব আৰু নিজৰ একাউণ্টত আপোনালোকে তাৰ পইচা পাব পাৰে। মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিম, আপোনালোকে তাত ক্লিক কৰি এনেদৰে আহি থাকিব আৰু তাত এপ্লিকেশ্যন ফৰ্ম ফৰ ISSLত ক্লিক কৰি এনেদৰে উলিয়াই ল'ব। এতিয়া আপোনালোকে দেখিবলৈ পাইছে চিটিজেন ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ, এই পেজটো দেখিবলৈ পাইছে। ইয়াত প্ৰথমে আপুনি চিটিজেন ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। তাত ক্লিক কৰাৰ পাছতে আপোনাৰ মোবাইলত এনেধৰণৰ এটা পেজ খোল খাব। ইয়াতে আপুনি মোবাইল নাম্বাৰ দিব লাগিব, নিজৰ যিটো মোবাইল নাম্বাৰ আছে। মোবাইল নাম্বাৰটোৰ পাছত নিজৰ যাৰ নামত আপুনি আবেদন কৰিব বিচাৰিছে তেওঁৰ আবেদনকাৰী নাম দি দিব ইয়াতে। আবেদনকাৰী নাম দিয়াৰ পাছতে আপোনাৰ জেণ্ডাৰ তাত ক্লিক কৰি দি দিব। তাৰপৰা এড্ৰেছটো দিব লাগিব, আপুনি কোন ঠাইৰ বাসিন্দা হয়। এড্ৰেছ দিয়াৰ পাছত আপোনাৰ ষ্টেটখনৰ নামটো দি দিব লাগিব। তাৰপৰা ইয়াত থকা কেপচা কোডটো তলত লিখি দিব লাগিব, এণ্টাৰ কৰি লিখি দিব লাগিব তাতে। এণ্টাৰ কৰাৰ পাছত আপুনি ছাবমিট অপশ্যনটো ক্লিক কৰি দিব। ইয়াত দেখিছে আপুনি ইউ হেভ ৰেজিষ্টাৰ্ড ছাকচেছফুলি ওলাই আহিছে। তাৰপাছত আপুনি ইয়াৰ ৰেজিষ্টাৰ হৈ থকা মোবাইল নাম্বাৰটো দি তাত OTP দি আৰু কেপচা কোডটো দি পিনি আপুনি লগ ইন কৰি ল'ব। লগ ইন কৰাৰ পাছত এনেকুৱা এটা পেজ আপোনাৰ ইয়াত খোল খাব। তাৰপাছত আপুনি নিউ এপ্লিকেশ্যনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছত এনেদৰে এটা পেজ খোল খাব নতুনকৈ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে এপ্লিকেশ্যন ফৰ্মখন আহি গৈছে। ইয়াত ষ্টেটৰ নামটো দিয়াই আছে। তাৰপাছত ডিষ্ট্ৰিক্টটো চিলেকশ্যন কৰিব লাগিব। নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰি দি দিব তাতে। ডিষ্ট্ৰিক্টটো চিলেকশ্যন কৰাৰ পাছতে আপোনাৰ ব্লক নেম আহি যাব, যিটো ব্লকৰ আপুনি হয় সেই ব্লক নেমটো ইয়াত চিলেকশ্যন কৰিব লাগিব। তাৰপাছত আপুনি নিজৰ পঞ্চায়তৰ নামটো ইয়াত দিব লাগিব। পঞ্চায়তৰ নাম দিয়াৰ পাছতে নিজৰ গাঁৱৰ নাম আহি যাব তাতে, ওচৰ পাজৰৰ গাঁওখনৰ নাম। তাৰ আপুনি এখন নিজৰ গাঁওখন দি দিব। ইয়াতে হেবিটেশ্যন নেমটো নিজে আহিয়ে গৈছে তাত খনিকৰ, তেনেদৰে আপোনাৰ নিজৰ আহি যাব। তাৰপাছত আপুনি ইয়াত নিজৰ আধাৰ কাৰ্ডত যিদৰে নিজৰ নামটো আছে সেইটো তাত দিব লাগিব, একজেক্ট নামটো। তাৰপৰা আধাৰ কাৰ্ডৰ নাম্বাৰটো দিব লাগিব। এইকেইটা দিয়াৰ পাছত ইয়াত থকা আই এম গিভিং মাই কনচেণ্ট ফৰ তাত ক্লিক কৰি দিব লাগিব। তাৰপাছত ভেৰিফাই আধাৰ নঙত ক্লিক কৰিব লাগিব।
এতিয়া আপোনাৰ ভেৰিফাইড ছাকসেছফুলি দেখাই গৈছে। তাৰপাছত আপুনি ফাদাৰ নেম, জেণ্ডাৰ, কেটেগৰী, সাব কেটেগৰী, কাৰ্ড টাইপ, কাৰ্ড নাম্বাৰটো আহি গৈছে যিহেতু আমি তাত আধাৰটো ভেৰিফাইড কৰি দিছিলোঁ। তাৰপাছত তলতে থকা বেংক একাউণ্ট ডিটেইলছখিনি দি ল'ব। তাৰপাছত ইয়াতে ফটো এখন আপলোড কৰিব লাগিব, বেংক পাছবুকৰ প্ৰথম পেজটো। চাব যাতে ফটোখন 200 কেবিতকৈ কম হয়। এই ফটোখন আপলোড কৰি দিয়া হৈছে। ফটোখন আপলোড কৰাৰ পাছতে এপ্লাই অপশ্যনটো ক্লিক কৰি দিব আৰু এপ্লাই ছাকসেছফুলি এনেদৰে আপোনাৰ এটা এপ্লিকেশ্যন নম্বৰ আহি যাব। এপ্লিকেশ্যন নম্বৰটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি থ'ব পাৰে, নতুবা আপোনালোকৰ মোবাইলত মেছেজো যাব যিটো নাম্বাৰ আপুনি দি এপ্লাই কৰিছে। এতিয়া আপুনি ভিউ এপ্লিকেশ্যনত গৈ আপুনি নিজৰ এপ্লিকেশ্যন নম্বৰ, কেইটা বজাত আপুনি এপ্লাই কৰিছে, এইবিলাক সকলো ডিটেইলছ চাব পাৰে। ধন্যবাদ।